So hello and what's up guys, মই সকলোকে চাইছো অসমৰ ব্লগছ। সো আজি মৰ্নিং ওলাইছিলোঁ অলপ ৰাইডিঙৰ কাৰণে, ভাবছোঁ নতুন কেমেৰা লৈছোঁ যদি ভিডিঅ' বনাওঁ। সো চাওক কি হ'ল অৱস্থা, টায়াৰ পামচাৰ হৈ গৈছে। সো মানে কিসমতে বেয়া, কি ক'ব কওক। সো ইমান দিন ধৰি ভিডিঅ' নাই, তাৰ বাবে চৰি। মানে সেইটো কাৰণতে আজি ওলাইছিলোঁ ৰাতিপুৱা ভিডিঅ' দিয়াৰ কাৰণে, কিন্তু চাওক কি হ'ল। তো এতিয়া খবৰ আহিছে এঠাইৰ পৰা কি তাতে পামচাৰ ঠিক কৰে, তো যাওঁ তাতে। তো তেওঁলোকে চাই থাকক। সো গাইজ ফাইনেলি এতিয়া আমাৰ টায়াৰ আৰু পামচাৰ ঠিক কৰা হ'ল। এয়া চাব পৰা মোৰ ভাইটি গাড়ী লৈ যাই আছে আৰু মই এক্টিভাখন লৈ যাই আছোঁ। সো এতিয়া আমি ক'ত যাম? আমি যাম কাৰ্গিল। সো তাতে মানে অলপ ফটোশ্বুট কৰিব যাম লগৰকেইটাৰ লগত। আৰু বহুত দিন ধৰি ভিডিঅ' দিয়া নাই, বহুত দিন ধৰি, তাৰ কাৰণে বহুত চৰি গাইজ। মানে এক্সাম চলি আছিল আৰু মোৰ গাটোও ভাল নাছিল ইমান, সো তাৰ কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ। সো আজি আমি যাই আছোঁ এতিয়া। আৰু এইফালে চাওক SBN মটৰ্ছ প্ৰমোশ্যন কৰি দিলোঁ ফ্ৰীত গাইজ। এতিয়া আমি যাওঁ। সো তেল চেল ভৰাই ৰেডি একদম। এতিয়া ফাইনেলি এতিয়া ওলাই আছোঁ। আমি ওলোৱাৰ টাইম 6টাত আছিল, কিন্তু আধা ঘণ্টা লেট হৈ গ'লোঁ আমি। সো একো নহয়, মেনেজ হৈ যাব। এতিয়া যাই আছোঁ। সো চাই থাকক ভিডিঅ'টো, যদি ভাল লাগে লাইক কৰিব আৰু চেনেলত নিউ চেনেল ছাবস্ক্ৰাইব কৰি কিনে বেল আইকন ক্লিক কৰিব। তেতিয়ালৈকে বাই বাই। সো গাইজ ফাইনেলি এতিয়া আমি কাহিলীপাৰা ৰাস্তাটোত সোমাই গ'লোঁ। সো এতিয়া আমি চিধা যাম ইয়াৰ পৰা, মানে শ্বৰ্টকাট মাৰিম আমি ইফালেদি। মানে ভাঙৰ হৈ নাযাওঁ, ভাঙৰ হৈ গ'লে মানে অলপ দেৰি হৈ যায়। আৰু মানে ইফালে আমাৰ মামাও বহি থাকে ন পুলিচ, ত' সেইকাৰণে ইফালেদি নাযাওঁ। ইফালেদি অলপ ছেফ হয় ৰাস্তাটো, সেইকাৰণে ইফালেদি যাই আছোঁ। চ' আজি মৰ্ণিংটো মানে বতৰটো ভাল হয় আজি মৰ্ণিং, বেছি গৰমো লগা নাই, বেছি ঠাণ্ডাও লগা নাই, নৰ্মেলত আছে। মানে আজি দিনটোৱে বেয়া ক'ব গ'লে। আপোনালোকে ৰাতিপুৱা মই ওলালোঁ গাড়ী লৈ, গাড়ী পামচাৰ হৈ গ'ল। গাড়ী ঠিক কৰালোঁ, তাতে ফটকা পৰিল অলপ 100 টকাত। ৰাতিপুৱা পইচা ফটকা, মানে কি ক'ব, দিনে বেয়া আজি। চ' তথাপি যাই থাকোঁ, আহিছোঁ যদি যামেই, ইমান দূৰ আহি পাইছোঁ যদি যামেই। এতিয়া এটা গাড়ী ভাঙি গ'লেও লৈ যাম, তেনেকৈ খোজকাঢ়ি যাম। চ' এনজয় কৰক ভিডিঅ'টো। So guys, এতিয়া আমি কাৰ্গিলৰ ৰাস্তাত সোমাই গ'লোঁ, মানে বহুত আপ হয়। আৰু এটা নিব্বা ৰাইডাৰ মোক চেলেঞ্জ কৰি আছে, চাব পাৰে মোৰ আগত।
গাইজ একবাৰ আপুনি চিনাৰী চাওক কি মজা হয় আৰু এইটো মোৰ ভাইটিও আগত যাই আছে যে মোৰ ভাইটি আৰু ৰাহুল মানে গটিয়া আৰু মোৰ লগত আছে হ'ল বিমান মেধি সুৰজ দাস আৰু মই আৰু আমাৰ বেষ্ট ফটোগ্ৰাফাৰ হয় বিমান মেধি মানে এই বহুত বঢ়িয়া বঢ়িয়া ফটো উঠায় গাইজ আপোনালোকে সি টেক্সট কৰি কিনে মেছেজ কৰি সুধিব পাৰে মানে কম পইচাত মানে ভাল ফটো উঠাই দিব মানে আপোনাৰ 1000-1200 ভিতৰত ভাল ভাল ফটো উঠাই দিব সি তো মই আপোনাক এড্ৰেছ ইমেইল এড্ৰেছ নহ'লে ফোন নম্বৰ দি দিম সিহঁতক কণ্টেক্ট কৰিব পাৰে সি আৰু গাইজ একবাৰ ৰাস্তাটো চাওক ইমান মজা একজেক্টলি লাইক কামাখ্যা পুরো কামাখ্যার দরে রাস্তা হয় গাইজ নিবা নিবি Oh guys sir guys heaven হয় guys heaven উপৰত guys ইয়াতে বহুত ৰাইডাৰ্ছ আহে আধাৰ পৰা গুচি যায় কিন্তু আমি আধাৰ পৰা নাযাওঁ আমি পুৰা যাম guys ইয়াতে বহুত ই হৈ আছে guys জাম্পিং দি আছে guys ইয়াতে বহুত বাইকার্স है এইখানির পৰা গুছি যায় बहुत मनुष्य लग रहा मत करो रहने दो बहुत बुरे लग रहे तौबा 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 सारा मूड खराब कर दिया ये तो फ्रेंडिंग হয়েছে গাইজ ওর ভাইটি আর মোর বন্ধু কোত বা গুছি গল বাদ দিও আমি ফটো শুট উঠে আরামসে গুছি যাম এর পুরা ও মা ওই তো ফোন কর কোথা আছে ফোন কর রাহুল পাহরি যাব পারে না এখন ঠিক নাই এটা কি এন্ডিং নাই নাকি বিমান গাইস অফরোডিং গাইস রাইডার সে গুছি গুছি আর পুরা কিন্তু আমি এখানে পার করে আহিলো এই শাক গাইস ও মাই গড আমি ট্রিপলিং করি কিনা আইসু গাইস আর ইহতে সিঙ্গেল এখানে গুছি গুছি এর পরে গাইস এর পরে সবাই সিঙ্গেল এখানে গুছি যায় কিন্তু আমি ট্রিপলিং করি কিনা আইসু এখানে লোকে কারগিল পরে যাও লোকে এখানে আহিম ও গাইস রাইডার্স আইছিল এর পুরা এতে রাইডার্স আইছিল গাইস বাইকর সিন সক কি বস্তু বিমান কি বস্তু গাইস অফরোডিং হয়ে আছে গাইস গাইস আমার গাড়ি একদম আওয়াজ ওলাই আছে কিন্তু আমি তথাপিও হার নামানো আমি রাইডার্স হয় গাইস আমি বাইকার্স হয় আমি এর পরে যামে আগত ইয়াৰ পৰা গুছি যায় গাইছে এইখিনি মেইন স্পট হয় কিবা গুছি যায় মই গম নাপাওঁ যেখানে চাম ভাগ আছে নেকি ওপৰত এই চাগে তো রাইডার্স হয় তাতে গাড়ি লগে আহি আছে নাম শুন নাম So guys, finally Kargil
এফালে ভিউ চাওঁ ঐ আছোন এফালে গাইজ ভিউ চাব পাৰে আপোনালোকে গাইজ ভিউ চাওক কি মজা ভিউ হয় গাইজ ইমান ধুনীয়া চ' এইটোৱে কাৰ্গিল হয় আৰু আগত যাব পাৰি আমি যাম আগত এফালে অলপ আমি ফটো উঠি লওঁ তাৰপিছত আমি আগতো যাম চ' চাওক গাইজ চিনাৰীটো কিমান ধুনীয়া A few moments later. So guys, মোৰ লগৰ কেইটা কৈছে সিহঁতে 3জন ইয়াতে থাকিব মোৰ লগৰ 2জন আৰু মোৰ ভাইটি আৰু সুৰজ দা আৰু মই আগত যেনে চাই আগৰ চিনাৰীটো কেনেকুৱা চ' সিহঁতে কৈ আছে যাব নালাগে হাল্লা কৰি আছে সিহঁতো যাব কিন্তু আমি ক'লো আমি চাই আহোঁ যদি ভাল নহয় তেনেহ'লে যাব নালাগে চ' বলক যাওঁ Oh guys views are guys আমি অলপ আগত যাই কিনে আৰু এক্সপ্ল'ৰ কৰোঁ কেনেকুৱা ঠাইখন আৰু যোনে আহিব বিচাৰে মই গুগলত মেপত আপোনালোকক লোকেশ্যন দি দিম আহিব পাৰিব আহিব লগৰকেইটাৰ লগত ৰাইডিং কৰি কাৰণে ভাল হয় ঠাইখিনি অ' গাইজ যিমান ভিতৰত সোমাই আছোঁ ইমানে ধুনীয়া বস্তু দেখা পাই আছোঁ চ' গাইজ আৰু ইয়াৰ আগত আৰু নাযাওঁ এইটো আপ হয় বহুত আপ হয় চ' ইয়াৰ কাৰণে নাযাওঁ আৰু এইখিনিৰ পৰা ঘূৰি যাম কিন্তু গাইজ আহিছোঁ যে হেভেনত আহিছোঁ হেভেন সেইটো চাব পাৰে আমাৰ বৰ্ষাপাৰা ফিল্ড আপোনালোকে দেখা নাপায় চাগে এইটো বৰ্ষাপাৰা ষ্টেডিয়াম হয় চোন নামচোন মই গাড়ীটো ঘূৰাম আৰু এই আমাৰ গৌ মাতা গাঁৱৰ দৰে হয় পৰিৱেশটো আপোনালোকে আহিব আৰু এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' হয় চব কিবা যদি কওঁতে অলপ ভুল হৈছে ক্ষমা কৰি দিব তাৰ কাৰণে চৰি কৈ দিলোঁ চ' গাইজ এতিয়া ফাইনেলি আমি ঘৰত যাই আছোঁ চ' আজি ভিডিঅ'টো কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি তলত ক'ব এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' আছিল একশ্যন কেমেৰা দি কেনে আৰু যোনে মোৰ একশ্যন কেমেৰা আনবক্সিঙৰ ভিডিঅ' এতিয়ালৈকে চোৱা নাই মই লিংক দি দিম ডিছক্ৰিপশ্যন বক্সত আপোনালোকে সেইকাৰণে চাই ল'ব চ' এতিয়া যাওঁ ঘৰত তো লগ ধৰিম আকৌ নেক্সট এটা ভিডিঅ'ত নেক্সট এটা টপিক লৈ কেনে তেতিয়ালৈকে বাই বাই